Hello guys, welcome back to my YouTube channel. So, aji to mane bahut dino murote video banai asu mane ema de ema man hogol video ta mane banuai ne mane bypass loke mo olai hoa na tomalke mane ene kol thoi lobo pa e tu bypass mane mo ema de ema man pa dekhai anchilu kali aisilu pa kali mane mo kaam ta asile town to ground le goisilu tedia aisilu mane to kali first dekhisu e tu bypass mane tu bahut mane banai dile ama ekon tar pisot ini tuh lah, hanya nih aku video buatan aja tenang ya. Mana mau gak tuh, banyak banyak hal sih. Tiap usaha mah tuh dua ribu sih, banyak mana panji lagi ya sih. So, gimana tuh halnya, hal kuenya tuh yang video tuh buatan aja ulah isu. Mana Kisno dulu ya sih, Kisno yang mau banyak video tuh buatan. Baki kue so telur banyak loh, pasti deh, Oloman. Tuh kiri hulir aja suanek itu malah. Tuh nolol aja gimana tuh halnya. Tuh ya tuh telnya. Tuh ya Dipu bu mas semela tel mana ekornya bikeout bahut kok mas tel mana bawa ini kali kali ini bawa loh mana tamu lezat aku teh bawa asli tanki apa mana full kuih itu asli tapi sen mau ya 20 din man full selesai asu. Karena mana tel bawa ini aru. Bagi ekornya mana dekhi sa polisi kali kini kuba saya gue saya pura mak. Tuh muk sini paya paya bilang polisi mana tuh dekhi aja tapi short ya aru aru itu ya kalau dulu Kisno Kisno mana video bike kono apa mana review ora koi bo mana video ora mana bo aru kiri usah kayak mana aron pah bayam kono luar plan koi ya se tapi mana RC kono apa engine tuh seize hovel ya karena mana notun kayak bayam kono lumbuli habis sini ki bagi mau tuh malu kan notun tak planning koi ya su kendo mana planning tuh mana puasa bukut doa bisa tuh hekan ada mana slow hovel bisa bagi mana khorsa bahut, karena dua hari mana slow sih ya plan itu. So, eva, tuh malu kok mana ini kata bus tuh dekho amno, anim mana mau ya, no nize kinim, tuh he bus tuh tuh malu kayak mana pagla aja pagla. He bus tuh lah ya kayak iman kok mana pokai dulu ya bu, mana tuh malu kayak doi loh iman kok mana pokai dulu mana kayak dukho uti jabo. Tuh he tuh plan tuh koi ya su, tuh plan tuh lama slow sih kiri tiap kau indu, tuh dua hari mana roy dia. Dua din mana lama hoki lo boleh buat itu malu, mana din lagi bo, puasa bahut lagi, kayak bos tuh kan ya. Jadi lah mana, amar itu ada hati kini an sih nama puisi bo mana, hati itu kosta ya bo itu ke. Lagi misu mah iya semua ekornya, telkom sih mana, tuh kunjungan itu di bu paling ke. Bagi ibu musa, pura mu ya zak mana hoya sih? Tuh ekhini, tuh ekal GoPro dua ribu payah sih sakit. Tuh ekal tadi kenapa ke highway rahis aja no? Tuh kuno bata ini nomor zor rahis aja. Tuh sama saja yuk kya hoga. Tuh highway bohut no mulut. Tuh ini gua feel bu paling maza lagi. Ama bikeer show kan ya tuh ini gua tadi feel tadi maza aru, bea puti. Zaman itu dukun hoga, ini kan aku mana ini kan aku feel pake gula lo, putih aja. Balik, baki itu diput tel sana, thick nih. Tuh itu tuh nih, kiki khusyeh diput buzuh atau. Aji kiri hobo thik na, aji telsel mana daya hoi zaponi kiri hobo theli bol gya hoponi. So ekon baik aji loa lagi loa apa mana, aji lagi theli bol gya hoane. So theli bol gya normal aja hoaru. So baikonnya mungkin banyak log dia mana, mana kejauh dhokan dia baikonnya. So ya karena mana aji lagi theli bol hoan lupa hoane mana. Jadi mana tel daya hobo hoan mana mau dipu pay zongge. So aji u pay gule hoaru. Tuh ya tahun apa ini gue elman bahaya level hotel tahun apa ini zabolu ya mana mau duaikan nomor lihat kulit tuju salia ke tuh looks tuh lagi nambah ekor looks tuh kan ya mana nomor lihat kulit tuh apa sih tuh itu diputih apa jam sakit
এতিয়া ভৰাই লওঁ, এক্সট্ৰা প্ৰিমিয়ামকে ভৰাব লাগিব। তো এইটো তেল ডিপোত তেল পাই গ'লোঁ, তাৰপিছত ভৰাই ল'লোঁ। বেছি নাই ভৰোঁ, 150 ভৰাইছোঁ। মানে আকৌ টেংক ফুল কৰিব লাগিব, পইচাটো মানে অলপমান সৰহকৈ গোটাই মেলি, মানে মই একো কাম চাম নকৰোঁ ন, তো ঘৰৰ পৰাই লৈ পেলাই ভৰাবলগীয়া হয়, সেইকাৰণে মানে আৰু পইচা গোটালেহে হয়। বাকী এইখন বলেৰুখন মজা লাগিছে, হুইলকেইটা উলিয়াই থৈছে। যা যা, ছিগনেল নিদিয়ে কেতিয়াবা। বিবাহ বন কোন কেত চাবা, সিধা মই কৈ থাকো, এই নামঘৰটো পাবগে লাগে নি, নামঘৰটো প্ৰথম নামঘৰটো এই দোকান এখন যে আছে ফ্ৰণ্টত, এই ছেকেণ্ড নামঘৰ নি, তুমি ওলাই দিয়া, তুমি অঁ ঠিক আছে, মই গৈ আছোঁ। তাৰপিছত মানে কৃষ্ণদৰ ঘৰটো মই চিনি নাপাওঁ ইমান এটা, তো কৃষ্ণদৰ ঘৰটো বিচাৰি লওঁ। তো গাইজ এতিয়া ইয়াৰ পৰা ওলাই দিওঁ, বাকী টায়াৰো কোনো ভৰসা নাই, কেতিয়া ফাটি যায় কেতিয়া ফুটি যায়, টায়াৰ ভৰসা নাই। অঁ এইটো চেঞ্জ কৰিবই লাগিব কাইলৈ পৰহিলৈ, মানে এইবোৰ লোৱা জোচ জোচ, এইবোৰ জোচ অ' জোচৰ কাৰণে হৈছে। ব'লা দুখন ভিভ' হৈ গ'লে মজা হ'ব, তচনডাল লাভ পৰা হ'ব। একেলগে দুখন মজা লাগিব আকৌ দেখি, আৰু এইখনত ৰেপ কৰিবলৈ কোনো দৰকাৰে নাই। হা কিন্তু নহয়, এই কালাৰটো মৰম লাগে, এই কালাৰ দেখিয়ে মৰম লাগে, কিবা এটা এইটো কালাৰ কোনো গাড়ী নোপোৱা। বাকী আমি এতিয়া কাজিৰঙা ইউনিভাৰ্চিটিৰ ফ্ৰণ্টেদি মানে এটা কাট আছে, তো সেই কাটটোৱেদি ঘূৰি দিম, ইউটাৰ্ণ লৈ ল'ম মানে। তাৰপিছত আৰু ডাইৰেক্ট এতিয়া ৰক্তিমঠৰ ওচৰত যাম, ৰক্তিমঠৰ ওচৰত ফটোটো কৰিম মাৰিমগৈ, তাৰপিছত ঘৰ ডাইৰেক্ট। কেনেকুৱা পলিউশ্যন হৈছে চোৱা, কেনেকুৱা পলিউশ্যন চোৱা, এইডোখৰত পুৰা ধোঁৱা ধোঁৱা গোটেইখন। বাকী ধৰিব ক'ত আকৌ বাইকৰ পলিউশ্যন কৰা, সেইকাৰণে কি ধোঁৱাব, এইটো এইটোৱে কিমান ধৰিছে, এইডাল কিমান ডাঙৰ চাইলেঞ্চাৰ, এইডালতকৈ ডাঙৰ এক্সজষ্ট নাই। বাকী চুকাফা গেটখন দূৰৰ পৰা দেখি মানে কিমান মৰম লাগে চোৱা, তো বম চালিয়া লাগে মানে, এই গেটখন দেখিলে মানে বেলেগ এটা ফিলিংছ পায় মানে। আকৌ এক চাট, আকৌ এক চাট, এক্সজষ্টৰ চাউণ্ড শুনিছা নহয় কেনেকুৱা, তো এক্সজষ্টৰ মানে ফিলটো নোপোৱাই এইখন বাইক ল'লে, তো এক্সজষ্ট চলাবই লাগিব যদি মানে মানে চাউণ্ডৰ ফিল লাগে আৰু তোমাক। বাকী এতিয়া দুটামান গৈছিলে ভি4 দুখন লৈ, তো সেইকেইটা এক্সজষ্ট লগাই দিছে মানে, তো তেহেঁতি মানে আমাক গৈ আছিলে, তো আমাক যোৱা দেখিলে এইপিনে ঘূৰি যোৱা, তো আহিলে এইপিনে, আহি পেলাই ৰ'লে আৰু অলপমান দেৰি, ভাবিলে আমি যাম নেকি, তো কিন্তু আমি নগ'লোঁ মানে, এইবোৰ মানে এনেই লোকৰ লগত গৈ যাবলৈ কোনো দৰকাৰ নাই, বেলেগক যুঁজ দি, তো তেহেঁতৰ যদি যুঁজ পাই যায় আমাৰ লগত যাওঁতে, আমি ৰেচ খেলাটো কোনো ডাঙৰ কথা নহয়, আমি তেহেঁতৰ লগত ঘূৰি যাম, কিন্তু মানে তেহেঁতি হয়তো জিকিও যাব পাৰে হাৰিও যাব পাৰে, কিন্তু মানে যদি দুৰ্ঘটনা এটা হৈ যায় তো সেইটো দুখ মানে আমালৈ যাব, মানে প্ৰথম কথাটো সেইকাৰণে লোকৰ লগত কোনো যাবলৈ দৰকাৰ নাই, তো নিজে চলোৱা, নিজে ৰাইডত ফিল কৰা, ত
তো বাইকৰ ফিলটো লওঁ প্ৰথম কথা কোনো মানে এবোৰ চাপৰি গৈ গৈ কোনো লাভ নাই ব্ৰো তো সেয়াই আৰু বাকী আমাৰ এপিনৰ হাইৱেটো হৈছে আৰু এতিয়া লাহে লাহে পূৰা কমপ্লিট হ'ব গ'লে মানে হাইৱেটো মজা লাগিব তো তেতিয়া মানে চলাবলৈ ভাল হ'ব আৰু ছেফ হ'ব মানে তেতিয়া অলপমান ইয়াতকৈ বহুত ছেফ হ'ব মানে মানে দুইটা চাইডে বেৰিকেড বান্ধি যাব ন তো বেৰিকেডকেইটা বান্ধি গ'লে নাই গৰু আহিব পাৰিব নাই ছাগলী আহিব পাৰিব মাইলেজ 40+ যাইলেও সমানে ছেমেই বাবা ছেম বাবা কোনো ডিফেন্স নাহে মাইলেজত এইখন এক্সেছ 125 কোনে কয় ন কম্পিটা হেৰি তো 1000 টকা মানে বেছি দোকান নহয় আৰু 1000টো সবে মানে দিব পাৰে আৰু ছেকেণ্ডত 15,000 টকা লাগে হাৰ্টত মানে যদি চেঞ্জ পকেট চেঞ্জ পকেট চেঞ্জ কৰা 4,000টকা খৰচ হ'ব বাকী 4,000ৰ ওপৰতো নাযায় আৰু সেইকেইটা মানে সবে এফৰ্ড কৰিব পাৰে কম বুলি ক'লে আৰু চাৰ্ভিচিংকেইটা বহুত দিনৰ মূৰত দিলেও হয় মানে মোবিল চবিলো চেঞ্জ কৰোঁতে অলপমান দিন লাগে বাকী মইতো এনেই চেঞ্জ কৰিয়ে ৰাখোঁ মই মানে ষ্টান মাৰি ৰাখোঁ ন তো ষ্টান মাৰি থাকিলে অলপমান মোবিল চবিলবোৰ মানে বেছিকৈ পৰে ৰিভিউ নাছিলে ই মানে বাইকখন এখন V4M ল'ম বুলি ভাবিছে তো সেইকাৰণে মই তোমালোকৰো কথাকেইটা কৈ দিছোঁ যাতে তোমালোকেও ঘৰতে ফিল কৰি যাতে বাইকখন লওঁ বুলি ভাবিলে মানে নচলোৱাকৈ যাব পাৰা তো চকু মতে এখন বাইক তোমালোকে ল'ব পাৰা এইখন বাইকত মানে ছিংগুল যদি যা ন 130-135 ই উঠি যাব কিন্তু মানে ডাবুলত খালে মানে 130 উঠাওঁতে অকণমান ইজিটো চলিলে মানে কষ্ট হয় আৰু ছিট হাইটটো বহুত ন তো উইণ্ডো বহুত মাৰে ভিডিঅ'টোত মানে উইণ্ডো ৰৈ যায় তো সেইকাৰণে শ্ল' হয় মানে বাইকখনৰ তাৰপিছত ডাবুলত গাইছে এবাৰ অলপমান লাইট লৈ এতিয়া ইয়াত দুকৰিমান ফটো মাৰিলোঁ মানে তো ফটোকপি যদি তোমালোকৰ চাবলৈ মন আছে ডাইৰেক্ট ইনষ্টাত মানে লিংকটো তলত দি দিম ডেছক্ৰিপশ্যনত তো তাত গৈ পেলাই ইনষ্টাত ফ'ল' কৰি দিবা আৰু সোনকালে সোনকালে 10K কৰাই দিয়া ইনষ্টাত তেতিয়া মানে মজা লাগিব ৰিলছবোৰ দিয়েও আৰু ইনষ্টাত তাবাহী ৰিলছ দিয়া আছে তোমালোকে চাবা ৰিলছবোৰত আকৌ স্থান মাৰিম মানে লাহে লাহে তো এতিয়া নহয় তো দুদিনমান পিছত মাৰিম আৰু প্ৰাইভেট প্লেচতহে মাৰিম মানে নাই নাই নিজৰ কাৰণে ঘৰ এটা বনাম বে ঘৰ চোতালখন মানে পকা কৰি পুলিচে তাত পালে কেছ নাই ন নিজৰ মাটি নিজে যি কওঁ ন নিজৰ কথা তো গাইছ এতিয়া মানে আমি কৃষ্ণদৰ ঘৰৰ পৰা ওলাই দিলোঁ তো এতিয়া ডাইৰেক্ট ঘৰলৈ যাম বাকী মই আজি মানে কোনো জেকেট চেকেট পিন্ধি নাহিলোঁ তো এতিয়া অলপমান ঠাণ্ডাও লাগিছে গধূলি অহাৰ লগে লগে তাৰপিছত এতিয়া ডাইৰেক্ট ঘৰলৈ যাম বাকী ঘৰত হেলমেটটো ধৰ আকৌ ওলাই আহিব লাগিব মানে মোৰ লগৰকেইটাৰ ওচৰলৈ তো সেইকাৰণে সোনকালে ঘৰলৈ যাওঁ বাকী আজি ভিডিঅ'টো ইমানে আছিলে যদি ভিডিঅ'ত চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো বাকী বেলেগ এটা ভিডিঅ' দি লগ পাম তো কাইলৈ ইমানে আছিলে বাই বাই